সৃজনীৰ উদ্যোগত এসপ্তাহজোৰা কাৰ্যসূচীৰে যিয়ে আধুনিক সৃজনশীল নৃত্যৰ এটা কৰ্মশালা আয়োজন কৰা হৈছিলে ডিগবৈ, তাৰ আজি খুব সুন্দৰকৈ সফলভাৱে সমাপ্তি হৈছে বুলি আমি ক'ব পাৰোঁ। কাৰণ বহুতো ল'ৰা ছোৱালী ইয়ালৈ আহিছিলে আৰু খুব সুন্দৰ সুন্দৰ নৃত্য আৰু তেওঁলোকৰ যিখিনি শিকাৰ আগ্ৰহ, সেই আগ্ৰহখিনিয়ে আমাক সঁচাকৈ আপ্লুত কৰিলে। মোৰ খুব ভাল লাগিলে তেওঁলোকক শিকাই, আৰু অনাগত ভৱিষ্যতেও মই আশা ৰাখিছোঁ যে সৃজনীৰ উদ্যোগত এইখন যি মঞ্চ প্ৰতিজন উঠি অহা নৱপ্ৰজন্মক দিবৰ বাবে চেষ্টা কৰা হৈছে, এই উঠি অহা নতুন প্ৰজন্মৰ সৃজনীৰ জৰিয়তে আমাৰ যিখিনি সংস্কৃতি আছে, সেইখিনি আমাৰ কৃষ্টি আছে, সেইখিনি লগত লৈ আগবাঢ়ি যাব পাৰিব। বহুত বহুত ধন্যবাদ সৃজনীলৈ, লগতে ডিগবৈবাসী ৰাইজ, ডিগবৈ ৰিফাইনেৰী আৰু ডিগবৈ কাষে দাঁতি কাষৰীয়া অঞ্চলৰ যিমানসকল ব্যক্তি ইয়ালৈকে আহিলে, এই কৰ্মশালাত অংশগ্ৰহণ কৰিলে, তেওঁলোকলৈ মই মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ।